নমস্কাৰ বনুবানী বেকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ বনুবানী বেকল ভিডিঅ'টো লৈছোঁ আপোনালোকলৈ আসাম ষ্টেট ৰুৰেল লাইভলিহুড মিছন অসমে মুকলি কৰি দিয়া এডভাৰ্টাইজমেণ্টখনলৈ এইখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰ্টাইজমেণ্টখন য'ত আপোনালোকৰ তেওঁলোকে বিভিন্ন ধৰণৰ পষ্টৰ কাৰণে ৰিক্ৰুইটমেণ্ট কৰিব ইণ্টাৰষ্টেট এলিজিবল কেণ্ডিডেটসকলে পষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কোনো এক্সামিনেশ্যনছ দিব নালাগে ডাইৰেক্ট আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউ হ'ব থ্ৰু ৱাক ইন ইণ্টাৰভিউ আপোনালোকৰ গ্ৰুপ ডিছকাশ্যন আৰু আপোনালোকৰ পাৰ্চনেল ইণ্টাৰভিউ এনেই কণ্টেক্ট কৰি পেলাই তেওঁলোকে ছিলেকশ্যনছখিনি কৰিব ঠিক আছে তাৰ কাৰণে আপোনালোকে এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ এলিজিবিলিটি কণ্ডিশ্যনছ কি হ'ব লাগিব চেলাৰিখিনি আপোনালোকে কিমানকৈ পাব লাগিব বাকী কি কি ডকুমেণ্টছসমূহ লাগিব গোটেই কথাখিনি ভিডিঅ'টোত সম্পূৰ্ণকৈ ডিছকাছ কৰা হ'ব ভিডিঅ'টো আপোনালোকে প্ৰথমবাৰ আইকনলৈ চাব চেনেলটোলৈ যদি আপোনালোকে প্ৰথমবাৰ কাৰণে আহিছে আৰু এতিয়ালৈকে যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থোৱা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে চেনেলটো বা জব ৰিলেটেড ন'টিফিকেশ্যনছখিনি ৰেগুলাৰ বেচিছত আপডেট পাই থাকে পাৰিলে আপোনালোকে ভিডিঅ'টো বন্ধু বান্ধৱীৰ মাজতে শ্বেয়াৰ কৰি দিব চ' আপোনালোকৰ ষ্টেট ৰুৰেল লাইভলিহুড মিছন অসমে মুকলি কৰি দিয়ে পষ্টখিনি ডিটেইলছত চাওঁ চ' যোনখিনি তেওঁলোকে ৰিক্ৰুইটমেণ্ট কৰিব সেইখিনি কণ্ট্ৰেকচুৱেল বেচিছৰ ৰিক্ৰুইটমেণ্ট কৰিব আপোনালোকৰ ইণ্টাৰভিউটো কণ্ডাক্ট কৰিব 7-8 ডিচেম্বৰ তাৰিখে সময় আপোনালোকৰ 8:30 বজাৰ পৰা 9:30 বজাৰ ভিতৰত ৰেচপেক্টিভ ভেনিউত আপোনালোকে পাবগৈ লাগিব তাৰপিছত আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউখিনি কণ্ডাক্ট কৰিব ভেনিউ হৈছে আপোনালোকৰ অফিচ অফ দি ষ্টেট মিছন ডাইৰেক্টৰ ASRLM যোনটো আপোনালোকৰ পাঞ্জাৱীত আছে গুৱাহাটী এই এড্ৰেছটো গৈ আপোনালোকে পাবগৈ লাগিব তাতে গৈ আপোনালোকৰ ইণ্টাৰভিউখিনি কণ্টেক্ট কৰিব ইণ্টাৰভিউ কাৰণে যাওঁতে আপোনালোকৰ নিজৰ ডকুমেণ্টছ ডিটেইলছখিনি লৈ যাব লাগিব প্লাছ আপোনালোকে নিজৰ ফটোগ্ৰাফ ছিগনেচাৰ কপিজ এটাও লৈ যাব লাগিব ঠিক আছে ডকুমেণ্টছখিনি আপোনালোকে ছেল্ফ এটেষ্টেড কপিজ বনাই লৈ যাব লাগিব যিসকল ইণ্টাৰেষ্টেড কেণ্ডিডেটসকল আছে তেওঁলোকে যদি পষ্টখিনিত এপ্লাই কৰিব বিচাৰে পষ্টখিনিত এপ্লাই কৰোঁতে আপোনালোকে ইয়াত এপ্লিকেশ্যন ফৰ্মেট এখন দিছে সেই এপ্লিকেশ্যন ফৰ্মেটখন আপোনালোকে ফিল আপ কৰি পেলাই 3 ডিচেম্বৰ আগত তেওঁলোকৰ মেইল এড্ৰেছটোলৈ পঠিয়াব লাগিব ঠিক আছে সেইটো আপোনালোকে নাপাহৰিব ৱাক ইন ইণ্টাৰভিউ কাৰণে যোৱাৰ আগতে আপোনালোকে ইয়াতে মেনশ্যন কৰি থোৱা মেইল এড্ৰেছটোলৈ আপোনালোকে মেইল কৰিব লাগিব এডভাৰ্টাইজমেণ্টখনতে সকলো ডিটেইলছ ক্লিয়াৰলি মেনশ্যন কৰি দিছে এতিয়া পষ্টখিনি চাওঁ ফাৰ্ষ্ট পষ্টৰ ৰিক্ৰুইটমেণ্ট কৰিব আপোনালোকৰ প্ৰজেক্ট মেনেজাৰ ইঞ্চুৰেঞ্চ পেঞ্চনৰ কাৰণে এপ্লাই কৰিব কাৰণে আপোনালোকৰ এজ লিমিট বিচাৰিছে 30 বছৰ বা 40 বছৰ এটা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব আপোনালোকৰ পষ্টত এপ্লাই কৰিব কাৰণে কোৱালিফিকেশ্যনছ বিচাৰিছে পষ্ট গ্ৰেজুৱেট ডিগ্ৰী ইন ৰুৰেল ডেভেলপমেণ্ট মেনেজমেণ্ট বা আপোনালোকৰ মাষ্টাৰ ইন ছ'চিয়েল ৱৰ্ক বা ফাইনেন্সিয়েল মেনেজমেণ্টত 5 বছৰ ৱৰ্ক এক্সপেৰিয়েঞ্চসমূহ বিচাৰিছে চেলাৰি দিব আপোনালোকৰ 49,000 ৱাক ইন ইণ্টাৰভিউটো কণ্টেক্ট কৰিব আপোনালোকৰ 7 ডিচেম্বৰ দিনা নেক্সট পষ্টৰ ৰিক্ৰুইটমেণ্ট কৰিব আপোনালোকৰ প্ৰজেক্ট এক্সিকিউটিভ মনিটৰিং এণ্ড ইভালুৱেশ্যনত এপ্লাই কৰিব কাৰণে এজ লিমিট বিচাৰিছে আপোনালোকৰ 25-40 ইয়াৰ্ছৰ ভিতৰত হ'লেও হ'ব এটা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব কোৱালিফিকেশ্যনছ বিচাৰিছে MCA বা MSc IT বা BE কম্পিউটাৰ ছায়েন্স বা BTech কম্পিউটাৰ ছায়েন্সত 3 বছৰ প্লাছ আপোনালোকৰ পষ্ট কোৱালিফিকেশ্যন ৱৰ্ক এক্সপেৰিয়েঞ্চসমূহ থাকিব লাগিব চেলাৰি দিব 42,000 7 ডিচেম্বৰ দিনা আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউটো কণ্ডাক্ট কৰিব নেক্সট পষ্ট আপোনালোকৰ প্ৰজেক্ট এছিষ্টেণ্ট লাইভলিহুড এণ্ড মাৰ্কেটিঙত ৰিক্ৰুইটমেণ্ট কৰিব এটা পষ্ট যিহেতু ৰিক্ৰুইটমেণ্ট কৰিব এপ্লাই কৰিব কাৰণে এজ লিমিট বিচাৰিছে 23-40 ইয়াৰ্ছৰ ভিতৰত হ'ব লাগিব 35,000 আপোনালোকে চেলাৰিখিনি পাব এপ্লাই কৰিব কাৰণে পষ্ট গ্ৰেজুৱেট ডিগ্ৰী থাকিব লাগিব আপোনালোকৰ 2 বছৰ ৱৰ্ক এক্সপেৰিয়েঞ্চসমূহ থাকিব লাগিব ৰিলিভেণ্ট ফিল্ডসমূহত 7 ডিচেম্বৰ দিনা আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউটো কণ্ডাক্ট কৰিব নেক্সট পষ্ট আপোনালোকৰ প্ৰজেক্ট এছিষ্টেণ্ট ছ'চিয়েল ইনক্লুজন বা ছ'চিয়েল ডেভেলপমেণ্টৰ ৰিক্ৰুইটমেণ্ট কৰিব এটা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব এপ্লাই কৰিব কাৰণে কোৱালিফিকেশ্যনছ বিচাৰিছে পষ্ট গ্ৰেজুৱেট ডিগ্ৰী ইন ছ'চিয়েল ছায়েন্স অফ মাছ কমিউনিকেশ্যনছ বা জেণ্ডাৰ ষ্টাডিজ বা ৰুৰেল ডেভেলপমেণ্ট বা ডেভেলপমেণ্ট ষ্টাডিজ মাষ্টাৰ ইন ছ'চিয়েল ৱৰ্ক সেইখিনিৰ ওপৰত আপোনালোকৰ পষ্ট গ্ৰেজুৱেট থাকিলেও আপোনালোকে পষ্টখিনিতে এপ্লাই কৰিব পাৰিব 2 বছৰতকৈ বেছি আপোনালোকৰ পষ্ট কোৱালিফিকেশ্যন ৱৰ্ক এক্সপেৰিয়েঞ্চসমূহ বিচাৰিছে ৰিলিভেণ্ট ফিল্ডসমূহত 35,000 আপোনালোকৰ মন্থলি চেলাৰি দিব 7 ডিচেম্বৰ দিনা আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউটো কণ্ডাক্ট কৰিব নেক্সট পষ্টৰ ৰিক্ৰুইটমেণ্ট কৰিব আপোনালোকৰ প্ৰজেক্ট এছিষ্টেণ্ট স্কিলত এটা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব এপ্লাই কৰিব কাৰণে এজ লিমিট বিচাৰিছে 23-40 ইয়াৰ্ছৰ ভিতৰত হ'লেও হ'ব কোৱালিফিকেশ্যন বিচাৰিছে পষ্ট গ্ৰেজুৱেট ডিগ্ৰী 2 বছৰ প্লাছ ৱৰ্ক এক্সপেৰিয়েঞ্চসমূহ থাকিব লাগিব 35,000 আপোনালোকৰ চেলাৰিখিনি দিব 7 ডিচেম্বৰ দিনা আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউটো কণ্ডাক্ট কৰিব নেক্সট পষ্ট আপোনালোকৰ একাউণ্টছ এছিষ্টেণ্ট হিচাপে ৰিক্ৰুইটমেণ্ট কৰিব 2টা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব এজ লিমিট বিচাৰিছে 23-40 ইয়াৰ্ছৰ ভিতৰত হ'ব লাগিব কোৱালিফিকেশ্যন বিচাৰিছে পষ্ট গ্ৰেজুৱেট ডিগ্ৰী ইন কমাৰ্চ নলেজসমূহ থাকিব লাগিব আপোনালোকৰ কম্পিউটাৰ এপ্লিকেশ্যনবিলাকৰ ওপৰত আৰু টেলি আপোনালোকে জানিব লাগিব 2 বছৰ প্লাছ আপোনালোকৰ ৱৰ্ক এক্সপেৰিয়েঞ্চসমূহ থাকিব লাগিব 21,560 চেলাৰি দিব মন্থলি 7 ডিচেম্বৰ দিনা আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউটো কণ্টেক্ট কৰিব নেক্সট পষ্টৰ ৰিক্ৰুইটমেণ্ট কৰিব আপোনালোকৰ ইয়ং প্ৰফেচনেল ডিজিটেল ফাইনেন্স বা ফাইনেল ইনক্লুজনত 2টা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব 30 বছৰতকৈ তলৰ হ'ব লাগিব আপোনালোকৰ এজ লিমিটখিনি এপ্লাই কৰিব কাৰণে কোৱালিফিকেশ্যন বিচাৰিছে পষ্ট গ্ৰেজুৱেট ডিগ্ৰী ইন ৰুৰেল ডেভেলপমেণ্ট মেনেজমেণ্টত বা মাষ্টাৰ ইন ফাইনেন্সত আপোনালোকৰ 0 এক্সপিৰিয়েঞ্চ বা 0ৰ পৰা আপোনালোকৰ 2 বছৰৰ ভিতৰত ৱৰ্ক এক্সপেৰিয়েঞ্চখিনি হ'লেও হ'ব ৰিলিভেণ্ট ফিল্ডসমূহত আপোনালোকৰ মন্থলি 25,000 চেলাৰি দিব 8 ডিচেম্বৰ দিনা আপোনালোকৰ এই ৱাক ইন ইণ্টাৰভিউটো কণ্টেক্ট কৰিব নেক্সট পষ্টৰ ৰিক্ৰুইটমেণ্ট কৰিব আপোনালোকৰ ইয়ং প্ৰফেচনেল ছ'চিয়েল ইনক্লুজন বা ছ'চিয়েল ডেভেলপমেণ্টত 1টা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব 30 বছৰতকৈ তলৰ হ'লেও হ'ব আপোনালোকে এপ্লাই কৰিব কাৰণে কোৱালিফিকেশ্যন বিচাৰিছে পষ্ট গ্ৰেজুৱেট ডিগ্ৰী থাকিব লাগিব আপোনালোকৰ ৰিলিভেণ্ট ফিল্ডখিনি ইয়াতে আপোনালোকৰ ফিল্ডখিনি মেনশ্যন কৰি আছে ছ'চিয়েল ছায়েন্স বা মাছ কমিউনিকেশ্যন বা জেণ্ডাৰ ষ্টাডিজ ৰুৰেল ডেভেলপমেণ্ট বা ডেভেলপমেণ্ট ষ্টাডিজ বা মাষ্টাৰ্ছ ইন ছ'চিয়েল ৱৰ্কত 0ৰ পৰা আপোনালোকৰ 2 ইয়াৰ্ছৰ ভিতৰত ৱৰ্ক এক্সপেৰিয়েঞ্চখিনি থাকিব লাগিব ৰিলিভেণ্ট ফিল্ডসমূহত 25,000 আপোনালোকৰ মন্থলি চেলাৰি দিব 8 ডিচেম্বৰ দিনা আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউটো কণ্টেক্ট কৰিব নেক্সট পষ্টৰ ৰিক্ৰুইটমেণ্ট কৰিব আপোনালোকৰ ইয়ং প্ৰফেচনেল ছ'চিয়েল মবিলাইজেশ্যন ইনষ্টিটিউশ্যন বিল্ডিং বেন
এণ্ড কেপাচিটি বিল্ডিঙত দুটা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব 30 বছৰ তলৰ হ'লেও হ'ব আপোনালোকৰ কোৱালিফিকেশ্যন বিচাৰিছে পোষ্টখিনিত এপ্লাই কৰিব কাৰণে পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ইন ৰুৰেল ডেভেলপমেণ্ট মেনেজমেণ্ট বা মাষ্টাৰ্ছ ইন ছ'চিয়েল ৱৰ্কত 0 to 2 years ৰ ভিতৰত আপোনালোকৰ ৱৰ্ক এক্সপেৰিয়েঞ্চখিনি থাকিব লাগিব 25,000 টকাকৈ মান্থলি চেলাৰি দিব 8 ডিচেম্বৰ দিনা আপোনালোকৰ ৱৰ্ক ইণ্টাৰভিউটো কণ্ডাক্ট কৰিব চ' লাষ্ট পোষ্টটো তেওঁলোকে ৰিক্ৰুইটমেণ্ট কৰিব ইয়ং প্ৰফেচনেল ষ্টাৰ্টআপ ভিলেজ এণ্টাৰপ্ৰিনিয়াৰশ্বিপ প্ৰগ্ৰেমত দুটা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব 30 বছৰ তলৰ হ'লেও হ'ব আপোনালোকৰ এপ্লাই কৰিব কাৰণে কোৱালিফিকেশ্যন বিচাৰিছে পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ইন ৰুৰেল ডেভেলপমেণ্ট মেনেজমেণ্ট বা মাষ্টাৰ্ছ ইন ছ'চিয়েল ৱৰ্কত 0 to 2 years ৰ ভিতৰত আপোনালোকৰ ৱৰ্ক এক্সপেৰিয়েঞ্চখিনি হ'লেও হ'ব ঠিক আছে চেলাৰি দিব আপোনালোকৰ 25,000 টকাকৈ 8 ডিচেম্বৰ দিনা বাকী ইণ্টাৰভিউটো কণ্ডাক্ট কৰিব চ' বন্ধু বান্ধৱীসকল এইখিনি আছিলে আপোনালোকৰ আসাম ষ্টেট ৰুৰেল লাইভলিহুড মিছনে মুকলি কৰি দিয়া পোষ্টখিনি এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ যিহেতু অলৰেডি জনালোৱে তেওঁলোকে মেইল এড্ৰেছ এটা দি থোৱা আছে এই মেইল এড্ৰেছলৈ আপোনালোকে 3 ডিচেম্বৰ আগত নিজৰ এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি পেলাই আপোনালোকে থ্ৰু মেইল পঠিয়াব লাগিব আৰু আপোনালোকে যোনকেইটা পোষ্টৰ কাৰণে এপ্লাই কৰে এপ্লাই কৰাৰ এগেইনষ্টতে আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউখিনি ডেটখিনি মেনশ্যন কৰি আছে ডেটখিনিলৈ আপোনালোকে ৰেচপেক্টিভ ভেনু টাইমত পাবগৈ লাগিব ঠিক আছে চ' গোটেইবোৰ পোষ্টৰ কাৰণে আপোনালোকৰ ডিছকাশ্যনছ আৰু পাৰ্চনেল ইণ্টাৰভিউখিনি কণ্টেক্ট কৰিব তেওঁলোকে বাকী কমপ্লিট ডিটেইলছৰ কাৰণে আপোনালোকৰ ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সত এডভাৰ্টাইজমেণ্টখন প্ৰভাইড কৰি থওঁ এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মেটখন প্ৰভাইড কৰি থওঁ আৰু আপোনালোকৰ ASRLMৰ অফিচিয়েল ৱেবছাইটৰ লিংকসমূহ প্ৰভাইড কৰি থওঁ চ' আপোনালোকে ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সত গৈ পেলাই চেক কৰি ল'লে কিবা যদি কনফিউজন থাকিলে বা কিবা প্ৰব্লেম থাকিলে আপোনালোকে কাইণ্ডলি কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে বন্ধু বান্ধৱীসকল ভিডিঅ'টো দেখিলে সবকে ধন্যবাদ চেনেলটোলৈ যদি আপোনালোকে প্ৰথমবাৰ কাৰণে আহিছে ছাবস্ক্ৰাইব কৰি থ'লে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব তাতে চেনেলটো পৰা জব ৰিলেটেড ন'টিফিকেশ্যনখিনি ৰেগুলাৰ বেচিছত আপোনালোকে আপ টু ডেট পাই থাকে পাৰিলে আপোনালোকে ভিডিঅ'টো বন্ধু বান্ধৱীৰ মাজতো শ্বেয়াৰ কৰি দিব ধন্যবাদ জয় অসম।